লুকুৱাইছে মানে? কিবা এটা নিশ্চয় লুকুৱাইছে। কি লুকুৱাইছে কেনেকৈ জানিম? কিয় লুকুৱাব? লুকুৱাবলগীয়া এনেকুৱা কি কথা হ'ব পাৰে? জনা হ'লে কিবা লুকুৱাইছে বুলি ক'লোহেঁতেন, কথাটোৱে ক'লোহেঁতেন। কিয় ভাবিলে? মই তাইৰ মুখ দেখিয়ে বুজি পাইছোঁ। নিজৰ ছোৱালী নহ'লেও নিজৰ ছোৱালীৰ দৰেই সিহঁতক ডাঙৰ কৰিছোঁ। সিহঁতৰ মনৰ কথা বুজি নাপাম বুলি ভবাটো সিহঁতৰ ভুল হ'ব। আমাৰ পৰা কথা লুকুৱাই তাই কি লাভ হ'ব পাৰে? মই এতিয়াই ৰবা, তাইক এতিয়া একো সুধিব নালাগে। তাইক চিন্তা কৰিবলৈ অলপ সময় দিয়া। তাই যদি নিজেই কয় ভালেই, নহ'লে কাইলৈ মই সুধিম। বিয়াখনত একো গণ্ডগোল লগা নাইতো? এ হ'ব, তুমি মোক বুজাই থাকিব নালাগে। আৰু তুমি কিমান জানা? মই জনা আছে। এতিয়া মানে সকলো দুখ ফুৰেই, তোমাৰ একোৱেই নাই হা কাকলি। বৰমা আমি যাওঁ। যোৱা। মা চাকে কিবা কামত ব্যস্ত হৈ আছে। তেওঁ কিবা কৰি আছে নেকি? এবাৰ দাদা আৰু সুচিনে ভালকৈ নামাতিলে। স্বভাৱ ভাল যে তোমাৰ কাকলি। সঁচা কথা কমি, মই কাকো কেয়াৰ নকৰোঁ। তেনেকৈ কিয় কৈছ? তেওঁ মনত বেয়া পাব নহয়? নাই নাই বৰমা, মই ভাইনিবা। কিন্তু নাই বৰমা, আপোনালোকে টেনচন নল'ব। এইবাৰৰ পৰা আমি খুব ভালকৈ থাকিম। থাকিলেতো ভালেই, আমি সদায় তাকেই বিচাৰোঁ। মই কৈছোঁ নহয় বৰমা, অকণো টেনচন ল'ব নালাগে। এইবাৰৰ পৰা আমি সকলোতকৈ ভালকৈ থাকিম ন কাকলি? তোমালোকে যদি সঁচাই বুজি পাইছা, মইনো আৰু কি ক'ম? একো ক'ব নালাগে বৰমা, আমি আৰু আজিৰ পৰা কেতিয়াও কাজিয়া নকৰোঁ। ব'ল আৰু, কি নে একেবোৰ কথাকে কৈ আছা? শুনি শুনি মোৰ আমনি লাগি গৈছে। যোৱা যোৱা, তোমালোক দুয়ো ভালকৈ এদিন আহিবা। ইহঁতেও ভাল পাব, তোমালোকৰো ভাল লাগিব। নিশ্চয়, আমি আহোঁ তেনেহ'লে বৰমা। যোৱা, যাওঁ ব'লা। আহোঁ বৰমা। হেৰি নহয় গায়ত্ৰী, তোৰ কিবা চিন্তা হৈছে নেকি? চিন্তা? এইখন বিয়াও যদি ভাঙি যায় কি হ'ব? কি হ'ব এতিয়া? বুজিলোঁ, যিটোকে ভয় কৰি আছিলোঁ সেইটোকে হ'ল। তাই সেইদিনা শচীন আগত ওলাওঁতে গম পাইছিলোঁ নহয় যে কিবা নহয় কিবা এটা ঘটনা ঘটিব। মানে তেওঁলোকে কি বিয়াখন? তেওঁলোকে একো কোৱা নাই, ঘৰৰ মানুহে ভয় খাইছে বুলি কৈছে। ভয় খোৱা মানে আৰু কি? ভয় খোৱা মানে কেঞ্চেল। মোৰ আৰু জীৱনত শান্তি নহ'ল। দুধুৰ মুধুৰ হৈ থাকি সময় পাৰ কৰিবলৈ আমাৰ কাৰোৰে সময় নাই। যি ভাব স্পষ্টকৈ ভাব আৰু তেওঁলোকক জনাই দে। powered by roop mantra ayurvedic cream taki face rahe bright or skin bhi rahe tight sahajyog korile candid dusting powder doctor's prescribed number 1 brand close up beshi hote jota bhara notun close up toothpaste aru bhoy na khaba etia tiger ahibo